আর সার মহাদেব আজি আছে শিবরাত্রি মন্দির ৰাজহুৱাভাৱে কাম হল যদিও মানে মানে অসুবিধার ভাবে ঘর থাকা নাছিল কাম লাগছে এই কামব করে করে টুয়েন্টি পার্সেন্ট আৰু আর শিলকিটাই কলে আমি আগত থাকিম আমা এটা করে দেয় গত লগতে শিলকিটায় মেকআপ করে দিয়ে আসুন আমার আছে আৰু এনেকৈ কাম বন সামৰি এপাহ ঘূৰি লৈছোঁ কাৰণ নাতি হ'লেতো চিনি ৰাস্তাবোৰ চিনিও নাপাব পাৰোঁ নকোৱাত যাম কি কথা গতিকে এদিনতে আগতীয়াকৈ ভাবি লৈছোঁ যে এইটো ৰাস্তা এনেকুৱা এইটো ৰাস্তাত এনেকৈ গা পাই থৈ কাষতে থকা শিৱ মন্দিৰত থাকি যোৱা আগন্তুক দিন যাতে ভালে পুখুৰী চাগে যত্ন লোকৰ যাতে মম্লভাৱ তাৰে প্ৰাৰ্থনা কৰি সন্ধিয়া হৈ গ'ল আৰু সন্ধিয়া সময়তে আমি প্ৰায় ওলাই আহোঁ গতিকে আজিও ওলাই আহিছোঁ চাওকচোন আমাৰ চিমেণ্ট চাকৰিখন মোক এনেকৈ আৰু আপোনালোকে দেখি আছে যে এই গাড়ীখন ভাবিছে নেকি মোৰ পিছত থকা গাড়ীখনত আহিছিল যে নাই হা এই উ কাষত থকা ধুমবাইকখনত আহিছোঁ এনেকৈ আহি ভাবিছিলোঁ ধুমবাইকখনত কিবা এটা খানা খুৱাম কিন্তু আমিয়ে খানা খাব নাই পোৱা ধুমবাইকখনত কি খুৱাম তেতিয়া আমি আগত কিবা এটা খাই ল'ম তাৰপিছত ধুমবাইকখনত খাই ল'ম আমি এটা কিবা এটা এনেকৈ খাওঁ বুলি দাদাজনে ক'লোঁ দাদা চাওমিনত প্লেট কিমান দাদাজনে ক'লে এশ টকা আমি ক'লে দেই দাদা দাদা আমি থিয়েটাৰ নাখাম হকিঙত খাম দাদাজনে আমাক খেলিবলৈ ধেৰ যা থতিয়াৰ পৰা যা বুলি ক'লে তাত পইচা চইচা নাই ষ্টেচনত আহিলে পইচা এটা হেৰাই পাম বুলি নাই আৰু মন্দিৰলৈ গুচি আৰু এনেকৈ নামঘৰ নামঘাই গাঁৱৰ আয়তীসকলে ৰাতিপুৱাই দিব আৰু ৰাতিপুৱা বামুণ আহিব প্ৰাৰ্থনা কৰিব প্ৰসাদ বিলাই হয় আমাৰ শিৱৰাত্ৰিৰ কামত আৰু শেষত সকলোৰে ভাল হওক মংগল হওক সেই দুদিনীয়া জীৱনত যাতে সকলোৱে খাঁহী মাতি থাকক প্ৰায় হয়